ইয়াত অতি সুন্দৰ মনোমোহা ঠাই। ইয়াত আচলতে ডলফিন মানে বেলেগ নদীত মানে দেখা নাপালোঁ, অন্ততঃ ইয়াত ডলফিনকেইটা সচৰাচৰ যেনেকৈ দেখিছোঁ 2011 চনৰ পৰা তেনেকৈ ইয়াত বৰং অলপ ইনক্ৰিজ হৈছে, মানে ডলফিন বাঢ়িছে। ইয়াৰ কাৰণটো হৈছে কি, ইয়াত বিল ওচৰত আছে আৰু ইয়াত মাছ মৰা যিটো পদ্ধতি, সেই পদ্ধতিবিলাকত মানুহে অলপ সজাগ হৈছে, যাৰ ফলত যে যিবিলাক যেনে ফাঁচি জাল, আঁঠুৱা জাল, আৰু ইতিমধ্যে যোৱাকালিও দেখিছোঁ মীন বিভাগৰ পৰাও কিছু পদক্ষেপ হাতত লৈছে। ঠিক তেনেকৈ এনেকুৱা ধৰণৰ পদক্ষেপ লোৱাৰ ফলত ইয়াৰ যিটো ইকোচিষ্টেম, যিটো মানে খাদ্য শৃংখল পদ্ধতি, মানে শিশুৰ কাৰণে যিখিনি ব্যৱস্থা, সেই ব্যৱস্থাখিনি ইয়াত উপযুক্ত ব্যৱস্থা ইয়াত আছে। যেনে মাছৰ ব্যৱস্থা, মাছৰ মানে খাদ্যৰ প্ৰতি তাৰ মানে কোনো ভাবুকি নাই, খাদ্য ঠিকে পাই আছে। তাৰোপৰি ইয়াৰ যিটো ক্লাইমেট, ইয়াৰ যিটো ৱেডাৰ বা ইয়াৰ যিটো মানে পৰিৱেশ, এই পৰিৱেশটোৰ কাৰণে শিশু এটা ইয়াত থাকি যথেষ্ট, আৰু ইয়াৰ পৰিৱেশটো যেতিয়া ব্যতিক্ৰম, অলপ ব্যতিক্ৰম হ'ব, কিন্তু ইয়াৰ পৰা সি ছাইডে গুচি যাব, যিকোনো এটা ঠাইলৈ সি স্থানান্তৰ মানে হ'ব, হোৱাৰ পৰা তাৰ পৰা তাতে এটা মানে সি এটা প্লেচ বনাই ল'ব। ঠিক তেনেকুৱা, গতিকে আচলতে শিশু হৈছে আমাৰ, আমি কোৱা মতে অলুনীয়া পানীৰ বাঘ। আমাৰ যদিকে পানীটো অলুনীয়া, আমি তাক নাম দিছিলোঁ অলুনীয়া পানীৰ বাঘ। আল্টিমেটলি কেনেকুৱা, আমাৰ যিটো খাদ্য শৃংখল পদ্ধতি, ইকোচিষ্টেম, এই ইকোচিষ্টেমটোৰ সম্পূৰ্ণ পানীৰ জলজ মানে জলজত মানে আমাৰ পানীৰ ক্ষেত্ৰত শিশু সদায় শিখৰক। শিশুৱে আপোনাৰ গোটেই খাদ্য শৃংখল পদ্ধতিটো পানীৰ বজাই ৰাখি আছে। কাৰণটো কেনেকুৱা, এতিয়া শিশুৱে আপোনাৰ কি খায়, মাছ খায়। কোনবিলাক মাছ খায়, যিবিলাকৰ দাঢ়ি থকা মাছ, আমি ইংৰাজীত কেটফিছ বুলি কওঁ, আৰু সেই কেটফিছবিলাকে সাধাৰণতে কোন মাছবিলাকক খায়, এই অন্য মাছবিলাকক খায়। যদি সেই মাছবিলাকক ই ডমিনেট নকৰে অন্য প্ৰাণী মাছবিলাকক, তেতিয়াহ'লে নাইকিয়া হৈ যাব। আৰু মাছৰ লগত জড়িত হৈছে প্লেণ্টেশ্যন, প্লেণ্টেশ্যনৰ পৰা পোক পটুৱা, এনেকুৱা বিভিন্ন ধৰণৰ নদীৰ লগত ভেৰাইটিজ মানে আপোনাৰ ওৱান বাই ষ্টেপ বাই ষ্টেপ জড়িত হৈ আছে। গতিকে ঠিক তেনেকৈ এই গোটেই ছিষ্টেমটোৰ শিখৰ আছে শিশু, আৰু যেতিয়ালৈকে শিশু থাকিব নদীত তেতিয়ালৈকে মাছ থাকিব। আৰু শিশুটো হৈছে আমি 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 কোৱা মতে, আমি জনা মতে মানে শিশুটো হৈছে এটা মাছমৰীয়াৰ বন্ধু এক প্ৰকাৰ ক'ব গ'লে, আৰু সচৰাচৰ এইটো সঁচা কথা। কাৰণ আমি দেখিছোঁ শিশু য'ত থাকিব মাছমৰীয়া তাতে মাছ মাৰিব, আৰু মাছো সেই খেদি খেদি মাছমৰীয়াটোৰ ওচৰতে মাছটো লৈ যোৱা হয়, যাৰ কাৰণে শিশু এটা মাছমৰীয়াৰ এটা মানে এটা অতপ্ৰত সম্পৰ্ক জড়িত হৈ আছে মাছমৰীয়া আৰু শিশুৰ মাজত। ঠিক তেনেকৈ ইয়াত আহি যথেষ্ট ভাল লাগিছে, আৰু ইয়াতে আমি যথেষ্ট আমি চিন্তা চৰ্চা কৰি আছোঁ ৱাইল্ড লাইফ ইনষ্টিটিউট অফ ইণ্ডিয়া মানে WYI ফ্ৰম ডেহৰাডুন, তাৰ পৰাও আমাৰ ৰিচাৰ্চাৰ আহিছে। উইথ আমাৰ 2008 চনৰ পৰা আৰণ্যক, আৰণ্যকো ইয়াত জড়িত হৈ আছে। আমাৰ ইয়াত দুজন মানে DCN মেম্বাৰ বুলি কয়, ডলফিন কনজাৰ্ভেশ্যন নেটৱৰ্ক মেম্বাৰ। ইয়াত আপোনাৰ বিশেষকৈ এডাল্ট বহুত আছে, এডাল্ট মানে যি প্ৰাপ্তবয়স্ক, তাৰপাছত আৰু সাধাৰণতে যিটো বেছি ডাঙৰ শিশু সেইটো মহিলা, লেডিজ মানে অৰ্থাৎ ফিমেল, তাতকৈ অলপ কম হেৰিটো সেইটো হৈছে পুৰুষ। তাৰপিছত একদম সৰু বাচ্চাটো এতিয়া ধৰিব পৰা নাযায়, আমি নিউবৰ্ণ বুলি কওঁ। চাব এডাল্ট আছে, এডাল্ট আছে, ইয়াতে চাব এডাল্ট পাইছোঁ, এডাল্ট পাইছোঁ আৰু কাফ পাইছোঁ। নিউবৰ্ণ মানে হৈছে, এতিয়া নিউবৰ্ণটো ডাঙৰ হৈছে, কাফত পৰিণত হৈছে। এটা ভাল ধুনীয়া এটা পৰ্যটকৰ যিটো মানে চিন্তা চৰ্চা কৰিছে ইয়াতে লোকেল মানে লোকেল NGO হওক বা লোকেল অনুষ্ঠানে, ইয়াতে যদি এটা ধুনীয়া পৰিৱেশ গঢ়ি তোলে নিশ্চয় ইয়াত, কাৰণ বৰপেটা ডিষ্ট্ৰিক্টত যিটো এটা টুৰিষ্ট প্লেচ, বৰপেটা এটা ঐতিহ্যমণ্ডিত মানে ঠাই, আৰু এই বৰপেটা ঠাইত যদি আৰু এটা প্লাছ হৈ যায়, ইয়াত নদীৰ মানে ডলফিন পোৱা যায়, নদীৰ শিশু পোৱা যায়, তাৰ গতিকে ইয়াত আৰু যথেষ্ট মই ভাবোঁ আৰু এশ ওপৰত যাব বুলি মই আশা কৰিছোঁ। গতিকে ইয়াত টুৰিষ্ট প্লেচ হোৱাটো স্বাভাৱিক।